বৰপেটাৰ নিৰুদ্দেশ ফৰহাদ আলীক বিচাৰি ডুমডুমাত উপস্থিত পিতৃ আব্দুল। মাকৰ সৈতে কাজিয়া হৈ ঘৰ এৰি পলায়ন কৰিছিল 16 বছৰীয়া ফৰহাদ আলীয়ে। ঘৰৰ পৰা আঁতৰত থাকি ভৱিষ্যতে নিজকে সফল ব্যক্তিৰূপে গঢ়ি ঘৰলৈ ঘূৰি যোৱাৰ সপোন লৈ ঘৰৰ পৰা ওলাইছে ফৰহাদে। কিন্তু ফৰহাদৰ এই সিদ্ধান্তই পিতৃ মাতৃৰ পেটৰ ভোক আৰু চকুৰ টোপনি নাইকিয়া কৰিলে। পৰিয়ালটোত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। পিতৃ আব্দুল বাৰীয়ে পুত্ৰৰ সন্ধানত ডুমডুমালৈ আহি দল সংগঠন আৰু ৰাইজৰ সহায় বিচাৰি কাটৰ আহ্বান জনাইছে। যিহেতু আমি বৰপেটা জিলা আমচুৰ তৰফৰ পৰা আমি খবৰ পালোঁ যে তেখেতসকলৰ তাৰ এজন কিশোৰ 16 বছৰ বয়স ফৰহাদ আলী নামৰ নিৰুদ্দেশ হৈছে আৰু ঘৰৰ মাকৰ লগত কাজিয়া লাগি অলপ মনোমালিন্য হ'ল আৰু নবুজাৰ কাৰণে ঘৰ এৰি পলাই আহিলে ক'বালে গৈছে। CCTV ফুটেজ তিনিচুকীয়া ৰেলৱে ষ্টেচনত যেতিয়া চোৱা হ'ল আৰক্ষীৰ সহায় লৈ তেতিয়া গম পোৱা গ'ল যে তিনিচুকীয়াত আহিছে। অটোৱালাৰ সৈতে কথা পতাৰ পাছত অনুসন্ধান কৰা আৰু বিভিন্নজনৰ লগত কথা পতাৰ পাছত গম পোৱা গ'ল যে ডুমডুমালৈ আহিছে। ডুমডুমাত আহি কোনোবা হোটেলত কাম কৰিবলৈ বিচাৰিছে, ইচ্ছা প্ৰকাশ কৰিছে। তেনে সেই সন্দৰ্ভত আমি ডুমডুমা থানাৰ সন্মানীয় আৰক্ষী বিষয়াগৰাকীকো অৱগত কৰালোঁ আৰু আমি তেখেতক অনুৰোধ জনাইছোঁ যাতে তেখেতেও নিজৰ তত্ত্বাৱধানত এই কথাটো অলপ গুৰুত্ব সহকাৰে লয় আৰু এই ছাত্ৰজনক উদ্ধাৰ কৰাৰ চেষ্টা কৰে। আৰু বিশেষকৈ মই ডুমডুমাবাসী ৰাইজক এটা অনুৰোধ জনাব বিচাৰিছোঁ যে যি হোটেলেই নহওক কিয় স্বত্বাধিকাৰী যিসকল আছে মালিকপক্ষ তেওঁলোকে যাতে এই কথাটো গুৰুত্ব সহকাৰে লয় আৰু তেওঁলোকৰ ওচৰত যদি কাম বিচাৰি তেনেকুৱা এজন কিশোৰ আহে তেতিয়াহ'লে তেওঁলোকে ততাতৈয়াকৈ কিশোৰজনৰ বিষয়ে আৰক্ষী বিষয়াক অৱগত কৰায় বা আমাৰ সৈতে যোগাযোগ কৰায় যাতে আমি পৰিয়ালক সেই কিশোৰজনক গতাই দিব পাৰোঁ। মোৰ ভাইটিটো 15 আগষ্টত মানে ৰাতি মানে কিবা প্ৰগ্ৰাম আছিল তাতে 15 আগষ্ট সেই প্ৰগ্ৰাম কৰি ঘৰ যাই হৈছে। হোৱাৰ পিছত নেক্সটৰ আপোনাৰ 16 আগষ্টত ৰাতিপুৱা 5টাত হেৰি আছিল টিউচন আছিল। টিউচনত ওলাই আহিছে, আহি কেনে তাৰপিছত টিউচনতো যোৱা নাই আমি খবৰ পোৱা মতে, তো স্কুলতো যোৱা নাই, ঘৰতো নাই। তাৰমানে এনেই বিচাৰি বিচাৰি আমি নাপালোঁ। নাপাই কিনে আমি থানাত এজাহাৰ এটা দিলোঁ। দিয়াৰ পিছত 16 তাৰিখে ৰাতি 11টামানত তিনিচুকীয়া ষ্টেচনত কোনোবাই মানে চাইছে। চোৱাৰ পিছত আমি সেই হিচাপে খবৰ পালোঁ। খবৰ পাই কিনে আমি যোৱাকালি আহিছোঁ মানে, তো ইয়াতে ষ্টেচনত অহাৰ লগে লগে কিছুমান অটোৱালাই আমাক মানে ক'লে ক'ত যাব। আমি ক'লোঁ এনে এনে কথা, আমি বৰপেটাৰ পৰা আহিছোঁ। পিছাটো তেওঁলোকে চালে, এইটো ল'ৰাটো মই চাইছোঁ, তো ক'ত চাইছে ইয়াতে ষ্টেচনত আছিল। তেওঁলোকেও সোধপোচ কৰিছে, সোধপোচ কৰাতে কৈছে যে মই হেৰিত যাম ডুমডুমা কিবা এটা হোটেলত কাম কৰিম। তো হোটেলত কোনটো হোটেলত তেওঁলোকৰ নাম কৈছিল কিন্তু তেওঁলোকৰ নামটো পাহৰি গৈছে। তো এতিয়া মানে আমি সেই হিচাপত আজি ডুমডুমা আহি পালোঁ। আহি কিনে থানাত গ'লোঁ, থানা অ'চি ছাৰৰ লগত মানে এজাহাৰ এটা দিলোঁ। দিয়াৰ পিছত ছাৰে ক'লে যে আপোনালোকে নিউজত দিয়ক, দি কিনে আৰু মোৰ ফালৰ পৰা যিমান হেল্প কৰিব লাগে মই কৰি দিম। তো সেই হিচাপত আমি ডুমডুমা আহি পালোঁ আৰু হোটেলকেইটাও আমি চালোঁ, তো ক'তো পোৱা নাই। তো যদি কোনো হোটেল যদি এনেকুৱা আছে কাম কৰি আছে তেনেহ'লে সেই হোটেল মালিকহঁতে থানাত যদি গতাই দিয়ে মানে আমি পাই যাম। সেই হিচাপত মানে আমি ইনফৰ্ম কৰি আছোঁ আৰু কি। মানুহজনৰ নাম কি? নাম হ'ল ফৰহাদ আলী। বয়স কিমান? বয়স 16 বছৰ। আব্দুল বাৰী। ঘৰ হ'ল বৰপেটা ডিষ্ট্ৰিক্ট ৰায়পুৰ গাঁও। আমি যোৱাকালি আহিছোঁ। এই আপোনালোকৰ জৰিয়তে মিডিয়াৰ জৰিয়তে আমি এই ডুমডুমা বা তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ সকলো ৰাইজক আমি আহ্বান কৰিছোঁ, যাৰ সন্মুখত পৰে মানে দয়া কৰি মানে যদি পুলিচকো দিয়ে তথাপি আমি মানে পাম, নহ'লে আমি কণ্টেক্ট নাম্বাৰ দি যাম। কণ্টেক্ট নাম্বাৰত আমাক কণ্টেক্ট কৰিলেও আমি মানে লাগে আহি যাম। মোৰ কণ্টেক্ট নাম্বাৰ হ'ল 6900979387। ডুমডুমাৰ পৰা ললিতা টিৰ ৰিপৰ্ট, নিউজ নেক্সট।